জীবন যুঁজত হাৰ মনা এগৰাকী স্বাভিমানী মহিলা। দৰিদ্ৰতাই কোঙা কৰা এটি পৰিয়ালৰ এগৰাকী মহিলাৰ জীৱন গাথাৰে আজিৰ আমাৰ এই বিশেষ প্ৰতিবেদন। নাম তেওঁৰ ৰূপালী শইকীয়া। গোলাঘাটৰ মেলামৰাৰ স্থায়ী বাসিন্দা তেওঁ। প্ৰায় 50 বৰ্ষ গৰকায়ী মহিলাগৰাকীয়ে পেটৰ তাৰণাত অহৰ নিশে চলাই গৈছে এখন কঠোৰ জীৱন সংগ্ৰাম। অতি দৰিদ্ৰ পৰিয়ালৰ এই মহিলাগৰাকীৰ স্বামী জটিল ৰোগত আক্ৰান্ত হৈ 2019 বৰ্ষতে এই পৃথিৱীৰ পৰা পৰলোকগামী হয়। স্বামীৰ অনুপস্থিতিৰ পৰাই মহিলাগৰাকীৰ জীৱনলৈ নামি পৰে কাল অমানিকা। হাজাৰ দুখ কষ্ট বেদনাৰ মানসিকভাৱে দুৰ্বল হৈও ভাগৰি পৰা নাছিল ধৈৰ্যশীল ৰূপালী শইকীয়া। বৰঞ্চ নল মৰি গজালি ওলোৱাৰ দৰে শক্তিশালী কৰি তুলিছিল তেওঁৰ মন মগজু। স্বামীৰ অনুপস্থিতিত মূৰ পাতি লয় ঘৰৰ সমস্ত দায়িত্ব। লাজ ভয় শংকালৈ পিঠি দি তেওঁ কৰি গ'ল নিজৰ কৰ্ম। পুৱাৰ পৰা গধূলিলৈকে এখন পুৰণি চাইকেলত এটা কাঠৰ বাকচত গাঁৱে গাঁৱে কঢ়িয়াই লৈ ফুৰে কেঁচা চানা, বুট বাদাম আৰু ফুচকা। দৈনিক 30-40 টকাৰ পৰা 300-400 টকালৈকে উপাৰ্জন কৰে তেওঁ প্ৰতিদিনে। গাঁৱৰ তিনিআলি চাৰিআলিত তেওঁৰ চানা ফুচকাৰ বাবে ভিৰ কৰে স্কুল কলেজৰ ছাত্ৰ ছাত্ৰীৰ লগতে ডেকা বুঢ়া গ্ৰাহকে। জীৱন যুঁজত হাৰ নমনা কঠোৰ সংগ্ৰামেৰে সমাজৰ আগত মূৰ তুলি থিয় দিয়া, সমাজ তথা নৱপ্ৰজন্মৰ আদৰ্শ হোৱা ৰূপালী শইকীয়াক আমিও জনাইছোঁ চেলুট। গোলাঘাটৰ পৰা পৰাণ ডেকাৰ প্ৰতিবেদন, লোকেলিটি। মোৰ 3 বছৰেই হ'ল। মই চানা বিকোঁ, আলুমুৰি বিকোঁ আৰু ফুচকা বিকোঁ। দৈনিক মানে মোৰ ধৰি লওক কালিয়া বাহে মোৰ অকণ ভাল হৈছে, কিন্তু মোৰ আগৰ সতে মানে 150 টকা এনেকৈ এদিন মানে 50 টকা পাইছোঁ, এদিন 100 টকা পাইছোঁ, তাৰপিছত আকৌ 30 টকা 30 টকাৰ মানে কিমান তাতকৈ আৰু ওপৰলৈ নাযায় আৰু। বহুত দিন তেনেকৈ মই বহুত কষ্ট, এনেকুৱা ৰ'দতো মানে ঘৰলৈ আহোঁ বহুত দুখ লাগে, তথাপিতো বহুত ধৈৰ্য ধৰিছোঁ যে মই চাগে এদিন চাগে মই ঘৰৰ পইচা নাপামনে বাৰু। এই মই বহুত কষ্ট পাইছোঁ, নিজকে নিজে মানে কষ্ট পাইছোঁ, মই চলিবলৈও আৰু ল'ৰাইও মই নোৱাৰে কৰিব, নিজে মানে সি কৰে তাৰ পৰিয়াল এটা হোৱাৰ কাৰণে তাৰমানে মই নিজকে নিজে মানে বাছি লৈছোঁ যে মই এইটো কাম কৰিলেই মোৰ পইচা পাতি হ'ব নেকি, নিজৰ কৰি মেলি খাব লাগে, ধৰি লওক নিজৰ দেহাটো চাব লাগে বা কিবা এটা বেমাৰ আজাৰ হ'লে। এতিয়া মোৰ ঘৰত মানে মই আৰু মোৰ নাতি আৰু ল'ৰা বোৱাৰী। আপোনাৰ স্বামী 1919 অক্টোবৰ চনত ঢুকাইছে, তাৰপিছৰ পৰা মই মানে চলিবলৈ মোৰ বহুত অভাৱ হ'ল, অভাৱৰ কাৰণে মানে মই ফুচকা আৰু চানা আলুমুৰি দিবলৈ বাধ্য হৈছোঁ। মই মেলামাত বিকোঁ আৰু অকামলালো মানে খেল চেল হ'লে যাওঁ আৰু, এইবোৰ মানে কি খেল যে হয় ফুটবল খেল হয় তালৈও যাওঁ, কোনোবাই যদি কয় বোলে সেই আমুকত বোলে চেল হ'ব তালৈ যা, তেনেকৈ ক'লেও মই খোজকাঢ়ি খোজকাঢ়ি গুচি যাওঁ, ঠেলাখন ঠেলি ঠেলি চাইকেলত মানে বান্ধি পাওঁ বুলি। মই মোৰ দোকান মানে দোকান সেই চাইকেলৰ ওপৰতে দোকান আৰু, অঁ চাইকেলৰ ওপৰতে কেৰিয়াৰখনত মানে মই এটা বক্স 12 মিচলৰ বক্স এটা বনাই মানে মই তাত বহুৱাই লৈছোঁ, টিউবে বান্ধি লৈছোঁ, মই তেনেকৈয়ে কৰিছোঁ। আৰু মানে মাজতে আগতে মানে টেবুল এখন মই পাতি পাতি দিছিলোঁ, তেতিয়া মানে টেবুলখনত নি মোনাবোৰত মানে মোৰ বহুত বৈয়াম ভাগি গ'ল, সেইটো কথাৰ কাৰণে এতিয়া মই এই ৰাস্তাটোৰ কাৰণে মোৰ বহুত কষ্ট পাইছোঁ। কালি এতিয়া মোৰ ফুচকা থাকি আহিলে, আকৌ মোক এই ওচৰৰ ছোৱালী এজনীহে মোক পাই দিছে, বোলে খুৰী আপোনাৰ ফুচকা মোনাটো থাকি আহিলে, কৰি আহিলে, মই নাজানিলোঁ মানে এই ৰাস্তাটো যে খাল মাম এই সোমাই আহা, ইচ্ছা ভালেই বাৰু এইকণ মোৰ বেয়া মানে ৰাস্তাটো, সেইটো কথাৰ কাৰণে মানে মই ৰাতি বিচাৰিছোঁ ছোৱালীজনী আহি মোক বোৱাৰীজনী আহি গোটেই গুচিছে। ৰাতিপুৱাহে মই আকৌ আকৌ 4টা বজাতে উঠোঁ, উঠি মানে মই আলু বইল কৰা, ফুচকা বনোৱা, মটৰ বইল কৰা, বুট বইল কৰা, এইবোৰ মানে ধেৰ কাম আৰু, আলু ধোৱা, বুট ধোৱা, কেঁচা বুট, কেঁচা মটৰ ধুই পখালি আকৌ ধৰি লওক বৈয়ামত ভৰাব লাগে, আকৌ পানীটো থাকিলেও গোন্ধাই যায় বুলি মানে ধুই পেলাই আকৌ অকণমান সময় নিয়াই থওঁ ফেৰেঙা খৰাহীত, বহুত মেহনত কৰোঁ মই মানে 10টা বজাত যাওঁ মানে কামখিনি হয়হে, মই ভাত পাৰিলে খালোঁ নাপালে নাই আৰু, মই তেনেকেই কষ্টখিনি মই বহুত কৰিছোঁ, কিন্তু পেটত এতিয়া অহা নাই, ৰাতিপুৱাই মই ভাত কেইটা মানে খাই গৈছিলোঁ, এতিয়া আহিছিলোঁ আৰু খাম বুলি টাইমেই নাপালোঁ মই খাবলৈ। মই 7:30টালৈকে দিওঁ ৰাতি।
দিনত মই 10টাতে ওলাই যাওঁ। ওচৰ চুবুৰীয়াই একো নকয় বাৰু, মোৰ কাৰণে ভালেই বাৰু দেই, ওচৰ চুবুৰীয়া মোৰ কোনো একো নাই কোৱা, ভালে কষ্ট কয় বোলে বে মানুহজনে বহুত কষ্ট কৰে কৈছে, এনেকে কয়া উষা জনাই জনাই মানে মানে মোৰ ঘৰৰ ওচৰ চুবুৰীয়াই ধৰি লওক বা মেলামা চাৰিআলিটো বা ককাই ভাই বংশ পৰিয়ালো চবেই কয় ভালেই কৰিছ ভালেই কৰিছ, পায় তই যে দিবলৈ সাহস কৰিছ ভালেই কৰিছ, মোক তেনেকে কয় আৰু। স্বামী মোৰ 1900 অক্টোবৰ চনত ঢুকাইছে।